라이츠 포파이스와의 강도 라이츠 허크려 হৈ উঠিছে মানব অঙ্গৰ দেহা মৰিগাঁও দক্ষিণ ধৰমতলত মানব অঙ্গৰ সৰ্বৰাকাৰী লিলিমাই বৰু হাতিলুতে কৰায়ত্ত কৰাৰ পাছতেই পোহৰ লৈ আহিছে নন তথ্য একাংশ দৰিদ্ৰতাৰ সুযোগ লৈ টকাৰ প্ৰলোভন দি দেহৰ পৰা উলিয়াই নিয়া হৈছে কিডনি ধৰমতুল গাঁৱত এতিয়া এটা কিডনিৰে জীয়াই আছে বহুজন আমাৰ গাঁৱত এতিয়া প্ৰায় বিশজনমান এনেকুৱা ব্যক্তি কিডনি অলৰেডি দিছে আৰু প্ৰায় ছয় সাতজনমান বৰ্তমান এডমিট হৈ আছে উল্লেখ্য যে অংগ সৰ্বৰাকাৰী চক্ৰটোৱে লোকসকলক চাৰিৰ পৰা পাঁচ লাখ টকা দিয়াৰ বন্দোবস্তি কৰে যদিও প্ৰকৃতাৰ্থত সামান্য পৰিমাণৰ ধনহে প্ৰদান কৰে তাৰ পূৰ্বে লোকসকলক কলকাতালৈ নি উলিয়াই লয় কিডনি এই ভয়ংকৰ ব্যৱসায়ৰ মাষ্টাৰ মাইণ্ড প্লাৱন বৰঠাকুৰ পিছে কোন এই প্লাৱন বৰঠাকুৰ কিডনি ব্যৱসায়ৰে জড়িত প্লাৱন বৰঠাকুৰে ভাৰত তথা ৰাজ্যৰ বিভিন্ন প্ৰান্তত গঢ়িছে কোটি টকাৰ সম্পত্তি বৰঠাকুৰক অংগ ব্যৱসায়ত সহায় কৰিছিল ৰমেন মেধিয়ে ইতিমধ্যে গ্ৰেপ্তাৰ ৰমেন মেধি ভাৰতবৰ্ষৰ আগশাৰীৰ ব্যক্তিগত চিকিৎসালয়ৰ লগত সম্বন্ধ স্থাপন কৰি এই ব্যৱসায় চলাই নিয়াৰ অভিযোগ উত্থাপন হৈছে কলকাতা আৰু চেন্নাইস্থিত ব্যক্তিগত হাস্পতালৰ গুৱাহাটীস্থিত শাখা কাৰ্যালয়ৰ পৰা অংগ বিক্ৰীৰ সকলো কাম কাজ নিয়ন্ত্ৰণৰ তথ্য পোহৰ লৈ আহিছে কিডনিৰ মেইন মানুহজন যোনজন বেকগ্ৰাউণ্ডৰ মেইন হেডমাষ্টাৰ স্কুলৰ তেখেত হৈছে প্লাৱন বৰঠাকুৰ আজি মেধি বুলি কওক বা যোন কওক এইবোৰ হৈছে কি তেখেতৰ লেবাৰ কৰ্মচাৰী এইবোৰ মানুহৰ কাম হৈছে সে এখন পাৰ্টিকুলাৰ এৰিয়া আছে আজি চাওক আপুনি মইতো কিডনি নিদিম কিডনি দিবলৈ হ'লে তেনেকুৱা মানুহ লাগিব যোন দিব পৰা মানুহ সেই মানুহজনৰ খবৰ দিয়া বা সেই মানুহজনৰ এনেকে লেবেলত হয় বস্তুবোৰ তেখেতৰ গুৱাহাটীত এটা প্ৰপাৰ অৰ্গেনাইজ প্ৰাইভেট অফিচ আছে গণেশগুৰিত সেই অফিচত তেখেতৰ অফিচত আনি সমজাই দিব তেখেতক আপুনি ধৰো বুলি ধৰিব নোৱাৰে তেখেতে ইয়াৰ আগত বহুতবাৰ পলাইছে আৰু এইবোৰ কৰ্মচাৰী চৰ্মচাৰীবোৰে ধৰা পৰে ডিব্ৰুগড়ত পোহৰ আছে অংগ বিক্ৰীৰ তথ্য ডিব্ৰুগড় চেঙেলিজান চাহ বাগিচাটো অংগ বিক্ৰীৰ চক্ৰ জালত পৰিছে কেইবাজনো লোক তিনি লাখ টকাত বিক্ৰী কৰিছে কিডনি ৰাজ্যত কাঠফুলাৰ ৰূপত গঢ়ি উঠা এই ভয়ংকৰ ব্যৱসায়ৰ বিৰুদ্ধে সষ্টম হৈ উঠিছে এতিয়া প্ৰশাসন মঙলবাৰে ঘটনাৰ উৎখাতৰ মূলস্থলী ধৰমতুলত উপস্থিত হয় জিলা উপায়ুক্ত সীমাৰেখা ভূঞা জিলা উপায়ুক্তগৰাকীয়ে কিডনি দান কৰা লোকসকলৰ সৈতে মত বিনিময় কৰাৰ লগতে একাধিক লোকৰ ভাষ্য গ্ৰহণ কৰি কোন ব্যক্তি কিডনি ব্যৱসায়ৰ লগত পৰোক্ষ বা প্ৰত্যক্ষভাৱে জড়িত হৈ আছে তাৰ সোধা পোছা কৰে সমগ্ৰ ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে তিনিজন লোকক আটক কৰিছে শীঘ্ৰে পোহৰলৈ আহিব ঘটনাৰ সমগ্ৰ তথ্য ব্যুৰো ৰিপৰ্ট নিউজ টাইম আসাম